ইয়াতে এডাল গছডালত মানে ডাঙৰ সুলুং সৃষ্টি হৈছিল তাতে এক প্ৰকাৰ প্ৰকাণ্ড মানে নাগ মানে ইয়াত বাসস্থান কৰিছিল কেতিয়াবা নেজডাল দেখা যায় আৰু কোনো যদি মানুহে বেয়া মনোভাৱ লৈ ইয়াতে আহিছে তেনে মানুহক ইয়াতো এক সাপ ভাগে মানে দৌৰাণীয়াও মানে হেৰি আছে নজিৰ আছে আৰু তেনেলোকৰ দুই এজনৰ মৃত্যুও ঘটিছে আৰু যিসকলে ভালদৰে প্ৰতিপালন কৰিছে তেওঁলোকৰ ক্ষেত্ৰত তেওঁলোকৰ যি মনোকামনা পূৰণৰ ক্ষেত্ৰত নকওঁ আজিৰ যুগত যে ইয়াত পূজা কৰিলেই আপুনি ডাইৰেক্টলি কিবা হ'ব বুলি কিন্তু আপুনি বিধান পোৱাৰ ব্যৱস্থা হয় নমস্কাৰ মই যীশু বৰ্মন আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আৰ এন এ নিউজ আছাম আৰু আজি যিখন আচলতে ইতিমধ্যে আপোনালোকে প্ৰথমতে দেখিছে যি এখন বিশেষ থানত আজি মই উপস্থিত আছোঁ সেই থানখনৰ বিশেষকৈ যি মহত্ব যি আচলতে বিশ্বাস সেয়া বিশ্বাস আচলতে এক সাংঘাতিক ধৰণৰ বুলি ক'ব লাগিব কাৰণ মই প্ৰথমতে এইখিনিতে ক'ম যিসকলে আচলতে বিশ্বাস কৰে এই লোকবিশ্বাস যদি কোনোবাই বিশ্বাস কৰে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকে চাব যিসকলে আচলতে বিশ্বাস কৰিব নোখোজে বা তেওঁলোকে এই ভিডিঅ'টো এইখিনিতে এৰি থৈ গ'লেই ভাল হ'ব কোনো যাতে অশালীন মন্তব্য নিদিয়ে এই থানখনক লৈ বিশেষকৈ এই থানখনৰ যি ৰহস্য যি মহত্ব সেয়া আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি আপোনালোকৰ আগত অৱগত কৰিব ওলাইছোঁ বৰ্তমান মই উপস্থিত আছোঁ মৰিগাঁও জিলাৰ মিকিৰভেটাৰ বামন গোসাঁই থানত আৰু এই বামন গোসাঁই থানৰ ৰহস্য আৰু ইতিহাসৰ বিষয়ে আজি আপোনালোকক অৱগত কৰিবৰ বাবে আমি এই এই স্থানত উপস্থিত হৈছোঁহি আৰু স্থানীয় লোকসকল আছে আৰু এই থানখনৰ পৰিচালনা সমিতিৰ লোকসকল আছে কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম এই থানখনৰ ৰহস্য আৰু যি ইতিহাস সেই বিষয়ে অলপ নমস্কাৰ শ্ৰী শ্ৰী বামুণ গোসাঁই কলিয়াগোঁসাঁই থান বিকিৰ ভেটা এই লতিমাৰী পথাৰৰ মাজত অৱস্থিত এই থানখন মোটামুটি দুশ বছৰৰো আগৰ আমাৰ ককাদেউতাসকলে কৈ যোৱা অনুসৰি এই দুশ বছৰৰ আগতে প্ৰতিষ্ঠিত হৈছিল আৰু তেতিয়া মানে এডাল প্ৰকাণ্ড আহত গছ ইয়াতে আছিল এই স্থানতে এডাল প্ৰকাণ্ড আহত গছ আছিল যিডাল আহত গছৰ আয়তন মোটামুটি সাত আঠজন মানুহে আগুৰিলেও হাতেদি ঢুকি নোহোৱা আয়তন আছিল আৰু তিনি ক তিনিৰ পৰা চাৰি কথা মাটি বিয়া পাপি তাত দালিবিলাক এনেধৰণে বিয়পি গৈছিল গৈছিল যে সি মাটিত লাগি পুনৰ দালি হৈ নতুন গছৰ নিচিনা সৃষ্টি হৈছিল গছডাল বয়সৰ ক্ৰমত এই গছডাল এতিয়া নাৰিকলতাৰ অংশ বিশেষ এটা পুলি ৰৈ গৈছে আৰু ইয়াতে মানে পূৰ্বৰ পৰা চলি অহা মতে যেতিয়া খেতিপথাৰ আৰম্ভ হৈছিল তেতিয়া আমাৰ যিসকল কি এই অঞ্চলৰ বিশেষকৈ মিকিৰ ভেটা বুলি কওঁতে মিকিৰ ফেটা ওৱাবৰি ফলীয়া মাৰি হেগুডাং বৰী ইত্যাদি কৰি মানে আনকি মুছলমান সম্প্ৰদায়ৰ মালোকসকলেও আৰু চৰাইবাহী উত্তৰ পূৰ্বৰ ৰাইজেও এথু এথুকী কল আৰু এখন নব্যদ্যদি খেতিপথাৰ আৰম্ভ কৰিছিল আৰু কটাৰ সময়ত ধান ঘৰলৈ নিয়াৰ সময়টো তেনেধৰণে কৰি এই ধান ভাগক মানে পালন কৰি আহিছিল ইয়াৰ পাছত আমি দেখিলোঁ যেতিয়া আমি শেষৰ ফালে গছডাল ডাঙৰ হৈছিল ইয়াতে এডাল গছডালত মানে ডাঙৰ সোলুং সৃষ্টি হৈছিল তাতে এক প্ৰকাৰ প্ৰকাণ্ড মানে নাগ মানে ইয়াত বাসস্থান কৰিছিল কেতিয়াবা নেজডাল দেখা যায় আৰু কোনো যদি মানুহে বেয়া মনোভাৱ লৈ ইয়াতে আহিছে তেনে মানুহক ইয়াতো এই খাপভাগে মানে দৌৰা নিয়াও মানে হেৰি আছে নজিৰ আছে আৰু তেনেলোকৰ দুই এজনৰ মৃত্যুও ঘটিছে আৰু যিসকলে ভালদৰে প্ৰতিপালন কৰিছে তেওঁলোকৰ ক্ষেত্ৰত যেলোকৰ যি মনোকামনা পূৰণৰ ক্ষেত্ৰত নকওঁ আজিৰ যুগত যে ইয়াত পূজা কৰিলেই আপুনি ডাইৰেক্টলি কিবা হ'ব বুলি কিন্তু আপুনি বিধান পোৱাৰ ব্যৱস্থা হয় যেনে আপুনি কোনো ডাক্তৰৰ ওচৰত গৈছে ভাল চিকিৎসা কৰিব পৰা নাই ডাক্তৰৰ ব্যৱস্থাত আপুনি কোনোবা যোগেদি পাব কোনোবা সতি সন্ততিয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে সতি সন্ততি লাভ কৰিব পৰা নাই কিন্তু এই ব্যৱস্থা গ্ৰহণৰ সুবিধাবোৰ পাৰিব তেনেধৰণেও অনেক নজিৰ ইয়াতে আছে গতিকে আমি এই ধানভাগৰ মহত্ব বহুদিনৰ পৰা পাইছোঁ আৰু ৰাইজসকলে পাইছে আৰু পূজাৰী হিচাপে বৰ্তমানে কাম কৰিছে শ্ৰীদেৱকান্ত মেধি আমাৰ ইয়াতে আছে তেখেতেও ক'ব দুৱাষাৰ গতিকে আপোনাক এইখিনিয়ে ক'লোঁ আৰু অনাগত দিনত এই থানভাগ যাতে আৰু ভাল হওক আৰু ৰাইজে সেৱা কৰক ৰাইজৰ মনোকামনা পূৰণ হওক অঞ্চলটো আগুৰি ৰাখক তাৰে কামনা কৰিছোঁ ধন্যবাদ নিশ্চয় ইতিমধ্যেই এই থানভাগলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ আগমন ঘটিছে আৰু বিভিন্নজনে এই থানত আচলতে এভাগী সেৱা আগবঢ়াই তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ হোৱা বুলিও ইতিমধ্যে খবৰ আহিছে আৰু যিহেতু আপুনি এই থানভাগত ইতিমধ্যেই পূজাৰী হিচাপে বা ভকত বৈষ্ণৱ বৈষ্ণৱক আপোনালোকে সেৱা কৰাৰ দায়িত্বত আছে কি ক'ব বিচাৰিব এই থান ভাগত আপোনালোকে কি পাইছে আপোনালোকৰ ককা আজো ককা দিনৰ যিহেতু থান সেই সময়ৰ যদি কিছু ইতিহাস আৰু বৰ্তমান সময়ৰ যদি কিছু তথ্য নমস্কাৰ মোৰ নাম শ্ৰীদেৱকান্ত মেধি বৰ্তমান আমাৰ আজো ককা কাকাৰ দিনত মানে এইবিলাক থানখন পৰিষ্কাৰ কৰিছিলে প্ৰকাণ্ড গছ আছিলে গছজোপাৰ পিছত মানে এনে এনে মহি গ'লে উঘলি পৰিলে তাৰপিছত আমি আকৌ ৰামাকান্ত শ্ৰী ৰামাকান্ত দেউৰবিলে চাহ তেখেতে মন্দিৰ ভাৱ বনাই দিছে বনাই দিয়াৰ পিছত তেখেতে মানে পোৱা প্ৰমাণ পাইছে তেখেতে বিশেষকৈ আমাৰ মানে এই আঞ্চলিক নাম এখন হৈছে এটা আঞ্চলিকৰ আঞ্চলিকৰ নামত বহুত সাহায্য দিছে তেখেতে তেখেতে থানখনত বিশ্বাস কৰে সেই বিনিময়ে চলি আছে আৰু তেতিয়া অঞ্চলৰ মানুহে সকলোৱে কলদেহি বিশ্বাসত সকলোৱে বিশ্বাস প্ৰমাণ পাইছে ৰহা মানুহ ঘৰ আহিছে ৰহা মানুহঘৰ সতি সন্তান নাই সাত বছৰ বিয়া হৈছে ছোৱালীজনী বোৱাৰীজনী তাৰপিছত কল থোক দিছে কল দি নেবদ পাতি আগবঢ়ালোঁ শুৱাইভাগ আগবঢ়ালোঁ আগবঢ়োৱাৰ পিছত মানে তেখেতৰ পিছত ফোন ধৰিছে মোক তাৰপিছত মানে অকণমান গাত দেখা হৈছে বুজিছেনে তাৰপিছত সঠিক ঘণ্টা হ'ল সেই বিভিন্ন থানখন চলি আছে চলি থকা বিনিময়ত মানে বহুত মানে অঞ্চলৰ মানুহ আহে এতিয়াও বহুত দূৰ দূৰ পৰাই আহি আছে ফোন কৰি আছে প্ৰমাণ পাই আছে ভগৱানে কৃপাত তেওঁ মানে চিধ হয় তেওঁ প্ৰমাণ দি আছে প্ৰমাণ দিয়াৰ পিছত সকলো অঞ্চলৰ মানুহ আহে সকলো ৰাইজ আহে ভকত আহে বৈষ্ণৱ আহে সকলো আহি পেলাই ইয়াত মানে থাপিত হয় তেওঁ মূৰ দুৱাই যায় সেই থানখনত পঢ়া যেতিয়া মেট্ৰিক ফাইনেল হ'ব মেট্ৰিক ফাইনেলৰ সময়ত সকলো ল'ৰা ছোৱালী আহিব আহি পেলাই ইয়াতে তেওঁৰ লগত আশা মনৰ আশা এটা বান্ধি পেলাই তেওঁ নমস্কাৰ কৰে সেই থানত চাকি বন্তি দি তেওঁলোকৰ আশা পূৰণ হৈছে এনেকৈ আমি প্ৰমাণ পাই আছোঁ নিজেও প্ৰমাণ পাইছোঁ নিজে কেনেকৈ মই প্ৰমাণ পাইছোঁ তিনিদিন গৰুজনী মোৰ হোৱালৈ গৰুজনী বিচাৰি পোৱা নাই একে ৱা বৈ চোৱাটো বহি সেকদাং বহি ভ্ৰমাৰ কৰি চোৱা বাৰী চকলে বিচাৰিছোঁ তাৰপৰা মা আছিলে মায়ে ক'লে হেৰি কৰিব তই নাম সেই থানত বন্তি গছ দিয়ে বন্তি গছ দি পেলাই মই বন্তি গছ তেওঁ থানত বন্তি গছ নমস্কাৰ কৰি পেলাই গৈছোঁ এইখিনি পাইছোঁ ওৱাৰ উপৰিও গৰুজনী আহি আছে সকলোৱে বিশ্বাস পাইছে থানখনৰ মানে আমি নিজেও পাইছোঁ ভকত বৈষ্ণৱৰ বেলেগেও আনৰ আন আনবিলাক মানুহো পাইছে বুজিছেনে সকলোৱে পাইছে সেইবিলাক চলি আছে এনেকৈ বৰ্তমানৰ নিশ্চয় নিশ্চয় মই যেতিয়া এই থানখনৰ ভিতৰৰ ভাগলৈ সোমাই আহিছিলোঁ আৰু মই যিহেতু স্থানীয় বুলিয়ে ক'ব লাগিব আৰু যেতিয়াই মই এই স্থানেদি আগমন কৰোঁ তেতিয়াই এভাগী সেৱা আগবঢ়াই যাওঁ আৰু এই থানৰ যিটো আচলতে বাউণ্ডৰী সেই বাউণ্ডৰীটোৰ ভিতৰত সোমালেই আপোনাৰ গাৰ নোম আচলতে কিছু সময়ৰ বাবে শিহৰিত হৈ আহিব এক কথাত ক'বলৈ গ'লে তেওঁলোকে ইতিমধ্যেই কেইবাটাও বিশ্বাসৰ কথা কৈছে কেইবাটাও ইতিমধ্যেই উল্লেখ কৰিছে যে এভাগ কল আগবঢ়ালে এই থানখনত কেনে এটা আচলতে মনোবাঞ্ছা সিদ্ধ হয় এভাগ কলৰ মহত্ব কি এই থানখনক লৈ সেয়াও আচলতে এই থানখনৰ যিসকলে আচলতে পৰিচালনা সমিতিৰ লোক তেওঁলোকে ইতিমধ্যেই আমাক অৱগত কৰিছে গতিকে এই থানখনৰ মহত্ব বহুতো সুকীয়া আৰু এই থানখনত ইতিমধ্যেই মই পুনৰবাৰ উল্লেখ কৰিম কাৰণ অসমৰ বিভিন্ন প্ৰান্তৰ অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ ইতিমধ্যে আগমন ঘটিছে আপোনালোকৰো যদি কিছু মনোবাঞ্ছা আছে কিছু আশা আছে এই থানখনক লৈ এবাৰ এই পৰিচালনা সমিতিৰ লোকসকলৰ সৈতে যোগাযোগ কৰি ইয়াত আচলতে আপোনালোকে দৰ্শন কৰিব পাৰিব কি ক'ব বিচাৰিব ভক্তগণক আমি এইটোৱে ক'ম যে ইয়ালৈকে আমাৰ বিভিন্ন স্থানৰ পৰা মানুহ আহিছে বিশেষকৈ শিৱসাগৰ গোলাঘাট ঢেৰগাঁও বোকাখাট গুৱাহাটী আমাৰ মৰিগাঁও নগাঁও জিলাটো অবিভক্ত নগাঁও জিলা অনেক ঠাইৰ পৰা আহিছে গতিকে ইত্যাদি বিভিন্ন স্থানৰ পৰা মানুহ আহিছে আৰু বিভিন্নজনে সেৱা আগবঢ়াইছে আমি আশা কৰিম আপোনালোকৰ যদি কেতিয়াবা সময় সুবিধা মিলে ইয়াতে আহি এভাগে সেৱা লওক মনোকামনা পূৰণ অৰ্থে নিশ্চয় আপোনালোকৰ যি বিধি পথালি আছে সেয়া বিধি পথালিৰ ক্ষেত্ৰত নিশ্চয় আপোনালোকে ব্যৱস্থা লাভ কৰিব সুপথ লাভ কৰিব অন্তত গতিকে আপোনালোকেও আহক আমাৰ এই শ্ৰী শ্ৰী বামন গোঁসাই কলিয়াগোহাঁই থান মিকিৰ ভেটা লতিমাৰী পথাৰত অৱস্থিত থানলৈ আহক আৰু আহি মেলি আপোনাৰ সেৱা ভাগী লওক আমি তাকে কামনা কৰিছোঁ ধন্যবাদ যদি যোগাযোগ কৰিব বিচাৰে ৰাইজৰ যোগাযোগৰ নাম্বাৰ আপোনালোকে কৰিব পাৰিব আমাৰ নাম্বাৰ আছে আমি নাম্বাৰটো ইয়াতে কৈ দিছোঁ নাইন এইট ফাইভ ফ'ৰ ওৱান ডাবোল ফ'ৰ থ্ৰী ওৱান এইট আকৌ এবাৰ কৈছোঁ নাইন এইট ফাইভ ফ'ৰ ওৱান ডাবোল ফ'ৰ থ্ৰী ওৱান এইট এই নম্বৰত যোগাযোগ কৰিলে আপোনালোকে কেতিয়া আহিব লাগিব যিহেতু পথাৰৰ মাজৰ থান ইয়াতে কোনো বাসস্থানৰ ঘৰ নাই ইয়াত যিহেতু পূজাৰী নিয়মীয়াভাৱে নাথাকে পূজাৰীৰ লগত যোগাযোগ কৰিব লাগিব গতিকে আপোনালোকৰ নম্বৰটো যোগাযোগ কৰি আপোনালোকে ইচ্ছা কৰিলে আহিব পাৰিব ইয়াকে আমি আপোনালোকক জনালোঁ নমস্কাৰ নিশ্চয় মই ইতিমধ্যেই আপোনালোকক ক'ম এই যি ইতিহাস প্ৰসিদ্ধ যিখন থান সেই থানখনত আপোনালোকেও আহক আৰু এই থানখনৰ যি মহত্ব সেয়া আপোনালোকেও অলপ সময় হ'লেও অলপ সময়ৰ বাবে হ'লেও অনুভৱ কৰক তাৰে কামনা কৰিছোঁ আৰু এই স্থানটো ক'ত আছে মই পুনৰবাৰ কৰিছোঁ মৰিগাঁও জিলাৰ মিকিৰভেটাৰ লতিমাৰী পথাৰৰ সমীপত এই থানখন আছে এই থান ভাগিলৈ ইতিমধ্যেই আপোনালোককো আমন্ত্ৰণ জনাইছে কমিটিৰ বিষয়ববীয়াসকলে আৰু মই যীশু বৰ্মনে আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ সৈতে বিদায় লৈছোঁ